এতিয়া এখন অসমীয়া চলচ্চিত্ৰ টিজাৰ কালিনে পৰখি মুকলি হৈছে আপোনালোকে সকলোৱে জানে যে যতীন বৰাৰ আৰু চিনেমাৰ নাম হৈছে বোলে ৰাঘৱ এটা কথাটো হৈছে চিনেমা চলচ্চিত্ৰ কৰ্মী গায়ক আৰু নায়কৰ লগত আমাৰ কোনো খেলিমেলি নাই তেওঁলোকৰ প্ৰতি আমাৰ অসমীয়া যুৱ মঞ্চ বা অসমৰ যিসকলক আমি অসমক ভাল পাওঁ তেওঁলোকৰ লগত আমাৰ কোনো খেলিমেলি নাই কিন্তু আমাৰ খেলিমেলি আছে সেইসকলৰ লগত যিসকলে গায়ক হৈ থকা নাই যিসকলে গায়ক হৈ থকা নাই আৰু যিসকলে চলচ্চিত্ৰ নায়ক হৈ তেওঁলোকে নায়ক হৈ থকা নাই চিনেমাত তেওঁলোকে অভিনয় কৰিছে নায়ক হৈছে তেওঁলোকক আমি মৰম ভাল পোৱা দিওঁ আমাৰ আবেগ অনুভূতি তেওঁলোকত আছে এইটো একো ক'বলগীয়া নাই কিন্তু অসমীয়া জাতিক বিপদৰ সময়ত আপুনি মাত দিব নোৱাৰে একো আপত্তি নাই আজি জুবিন গাৰ্গ ডাঙৰীয়াই জোনমণি ৰাভাৰ মৃত্যু হ'ল সবল আৰু শক্তিশালীভাৱে তদন্ত কৰি শাস্তি দিব লাগে বুলি ক'ব পৰা নাই আপত্তি নাই ক'বলগীয়া নাই লখিমপুৰৰ প্ৰণৱ শইকীয়াক নিসংসভাৱে ডিঙি কাটি হত্যা কৰিলে তেওঁ কিবা এটা কথা ক'ব পৰা নাই আপত্তি নাই গোলাঘাটত ট্ৰিপল মাৰ্ডাৰ কেছ হ'ল তেওঁ তাত কিবা এটা কথা ক'ব পৰা নাই আপত্তি নাই কিন্তু ভাও নুজুৰিব স্বমিছলৰ দৰে এইফালেও সেইফালেও মিলি বোথ ছাইড মিলি অসমীয়া ৰাইজক আচলতে কি নকৰিব বিভ্ৰান্ত নকৰিব চিনেমা এখন কৰিছে চোৱাসকলে চাব কিন্তু আমি নাচাওঁ চোৱাসকলে চাব কিন্তু আমি নাচাওঁ ব্যক্তিগতভাৱে অসমীয়া যুৱ মঞ্চই হওক বা আমাৰ যিসকল আছে মই সকলোকে নকওঁ যিসকলে চিনেমা ভাল পায় তেওঁলোকে চাব কিন্তু আমি নাচাওঁ এইকাৰণেই নাচাওঁ যে যিজন মানুহে নিজৰ স্থিতিটো নায়ক হিচাপে চলচ্চিত্ৰ নায়ক আপুনি তেতিয়ালৈকে ঠিক আছে বাস্তৱ জীৱনত আপুনি যেতিয়া নায়ক হ'বলৈ গ'ল নায়ক হ'বলৈ গৈ আকৌ আপুনি পাভলুটিটো কিয় মাৰিলে গতিকে সেইকাৰণে যিখন চলচ্চিত্ৰ আহিছে আমাৰ অসমীয়া যুৱ মঞ্চ বিভিন্ন জিলা সমিতি আঞ্চলিক সমিতিয়ে ইতিমধ্যে বয়কট কৰা সম্পৰ্কত কিছু মতামত দিছে আমি বয়কট কৰিব লাগে বুলি কথাটো নকওঁ কিন্তু আমি নিজে নাচাওঁ আৰু তাৰ কাৰণটো কি অসমৰ প্ৰত্যেকজন সচেতন নাগৰিকে বুজি পাব আৰু আমাৰ মাননীয় জুবিন গাৰ্গ ডাঙৰীয়া গায়ক হিচাপে আপোনাক আমি যথেষ্ট ভাল পাওঁ আপোনাৰ গানৰ আমি প্ৰত্যেকজন মানুহে আচলতে একো একো